মানে যিখন দিহা গাব খুজিছো মই যদি পালে দিয়াখন শেষ হোৱাৰ পিছত আপোনালোকে জনাবচোন এই মানে দিয়াখনৰ সুৰটো ক'ৰ পৰা আহিছে যদি পাৰে অকমান জনাব কৃষ্ণ দুৰ্যোধন চাই বৃষসে নেকৈ খুৰা পাই মুহুৰ অৱসান এই সংসাৰতে অধৰ্মই বেৰিছে ৰক্ষকে হৈছে ভৈক্ষ ৰক্ষকে হৈছে ভৈক্ষ ওটা ওই দুৰ্যোধন ভুল বুজিবা মোক পিতাৰ কথা মতে যুদ্ধলৈ আহিলো আৰু এই যুদ্ধ ক্ষেত্ৰলৈ আহি তোমাক উদ্ধাৰ কৰিব নোৱাৰিলো জানাময় নোৱাৰিলো জানাময় দুৰ্যোধনক চাই বৃষসে নেকৈ শুনা পাই মুহুৰ অৱসান এই সংসাৰতে অধৰ্মই বেৰিছে ৰক্ষকে হৈছে ভৈক্ষ ৰক্ষকে হৈছে ভৈক্ষ কৃষ্ণ ধৰিব পাৰিছেনে আচ্ছা লুইখন ভৰিলে বিষ্ণে দেতাৰে পাৰত ভৰিলে যাব পশ্চিমৰ বতাজাক কোবলৈ বলিছে তাৰ জানো ৰাখিছ খবৰ যে নহওক সকলোকে পুনৰবাৰ শ্ৰদ্ধা জনাইছো আচলতে এনেকুৱা শিল্পীবিলাকক আপোনালোকে গম পালে যে আমাৰ মাজত কেনেকুৱা এটা আমাৰ অসমৰ সম্পদ এজন নোহোৱা হৈ গ'ল কিনো কৰিব জন্ম মৃত্যু বিবাহ মানুহে এইটো গম নাপায় যে নহওক চেষ্টা কৰিছো এনেকৈ যাতে আমাৰ প্ৰাণৰ শিল্পীবিলাক যাতে আমি এনেকৈ হ'লেও জীয়াই ৰাখিব পাৰোঁ তাৰ অকণমান প্ৰচেষ্টা কৰিছো নামটোৰ মাজেৰে কিমানখিনি কি দিব পাৰিলো নাজানো বাৰু যদি ভাল পাইছে আশীৰ্বাদ কৰিব যদি বেয়া পাইছে ঘৰ যাতে গালি পাৰি যাব আপোনালোকৰ এই পবিত্ৰ অনুষ্ঠানটিৰ পৰা শ্ৰদ্ধাৰ লিখকদেৱলৈ ভক্তিৰ পুষ্পাঞ্জলি অৰ্পণ কৰিছো কৃষ্ণ কৃষ্ণ ডাঙৰীয়াই মৃত্যুৰ আগতে প্ৰতিখন বিহু মঞ্চ সাংস্কৃতিক মঞ্চ বা প্ৰতিটো টিভি চেনেলত বৰ দুখৰে এষাৰ কথা কৈছিলে তেখেতে কৈছিলে যে মোৰ মৃত্যুৰ পিছত খালি এটা গানে বাজিব লাগিব আৰু সেই গানটো হ'ল মায়াবী গতিকে মই উৎপল সাগৰ ডাঙৰীয়াক কৈছোঁ তেখেতৰ লগত সকলো ৰাইজে যেন এই গানটোত অংশগ্ৰহণ কৰে তাৰ কাৰণে মই বিনম্ৰ অনুৰোধ সকলোবিলাক কাম কৰিব নোৱাৰি বাৰু এইখন উঠি আহিছে কোনেও দায়িত্ব নধৰিব আচলতে মই যদিও আজি নামৰ লগত জড়িত কিন্তু আজিৰ পৰাই 13-14 বছৰ আগতে মই প্ৰথমতে গানৰ লগত জড়িত আছিলোঁ প্ৰথম মই গান শিকিছিলোঁ তো এই 13-14 বছৰত গান মই গোৱাই নাই গান গোৱাটো অকণমান বাদেই দিয়া হৈ গৈছে তথাপি যোৱাকালি দাদাজনে ক'লে বোলে কালি এবাৰ মায়াবিনীটো অলপ গুণগুণাই দিবা যদি পাৰি সকলোকে তো মই এনে অকণমান হেৰিটো কৰিম বাৰু তথাপি আপোনালোকে অলপ মোৰ লগত সহযোগ কৰি যাব সকলোৱে ধৰিব আপোনালোকক সকলোকে অনুৰোধ জনাইছো এই গানটোৰ লগত সকলোৱে মুখেৰে গুণগুণাই দিয়ক আৰু সকলোৱে যেন থিয় হৈ এই গানটোক শ্ৰদ্ধা জনায় সকলো বান্ধৱী ৰাইজৰ প্ৰতি অনুৰোধ জনালো সকলোৱে যেন এই গানটোত দুআষাৰ গুণগুণাই দিয়ে তাৰ পিছত
ওপৰৰ পৰা আমাক বহুত আশীৰ্বাদ দিয়ক তেখেতে য'তে আছে ত'তে যেন চিৰশান্তি পায় আপোনালোকে উৎপলৰ লগত আৰু গানটোৰ লগত যেন দুআষাৰ গুণগুণাই দিয়ে ছবি ধৰা দিলা গোপনে আহি ইয়াৰ